গল্প কথাটো এটো সম্পূর্ণভাবে অতনু ভট্টাচার্য হয় গল্পকার কবি হাতখড়ির সহ সম্পাদক তেও অতনু ভট্টাচার্য তথা মিতালীদের এটা যুটিয়া প্রচেষ্টা এটো অতনু ভট্টাচার্য বহু বছর পর আজি গল্পবিলাক বিভিন্নজনের গল্প দেশি বিদেশি হিন্দি হোক উর্দু হোক এইবিলাক অনুবাদ গল্প অসমীয়া ভাষাত কই আহিছে বিভিন্ন ঠাইত তার লগত সংগীতক আরোপিত করেছে মিতালীদের কণ্ঠে সুন্দরকে হয়ে আছে এইবিলাক তাত মই কেতিয়াবা কোরবাত এঠাইত হয়তো আগ্রহ করার কারণে অতনু ভট্টাচার্যের গল্প এটা এবার করেছিল রঘুনাথ কাপুর পিন্ধা এইবার ইয়াতে তেওঁলোকে বিচারিলে কালি কালি যেটা অনুষ্ঠান হয়েছিল মরঙি কালি অনুষ্ঠান এই গল্পটাই কইছে না রঘুনাথ না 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 বেলেগ কইছে অতনু ভট্টাচার্য গল্প আছিল এইবার ফরমাইসি হল যে আমার নিজের কিবা গল্প এটা করব লাগে অতনু ভট্টাচার্যও কলে নিজের গল্প এটা তাত পড়া হয়েছে পাঠ করেছে পাঠ মানে মানে সাই সাই পড়ছো কিন্তু তেওঁলোকে গল্পবিলাক অন্য ধরনের পরিবেশন করে গল্পটো যে হজম করে লই মুখস্থ হয়ে যায় তো মই জাস্ট পড়াহে হয়েছে গতি মূল সেইখিনিহে অংশগ্রহণ সেইখিনির দ্বারা যদি গল্প কথা কিবা লাভ হয়েছে মই খুবই ভাল লাগিব মোর আর যদি কিবা হানি হয়েছে মোক খুব দুঃখ লাগিব এনিওয়ে যে নহোক মই তাত পার্টিসিপেট করি নিজের খুব সমৃদ্ধ হয়েছো ভাল লাগছে নিজের নহয় গল্পটো যেনেকে লিখা হয়েছে তেনেকে অলপমান হেৰি কৰি পঢ়ি গৈছো আৰু তাত অলপমান অকণমান সামান্য নাটকীয়তা দি পেলাই সেইখিনি অভিনয়টো নহয় আৰু মানে ৰেডিঅ'ত যেনেকুৱা তেনেকুৱা অভিনয় নহয় গল্পটোতো বেলেগ ৰেডিঅ'টোতো নাটকে হয় নহয় জানো নাটক নহয় গল্পটো পাঠ কৰিব লাগিলে পাঠ কৰা হৈছে কেতিয়াবা খুব শুনিবলৈ বৰিঙো হয় যদিহে যদি একদম অডিয়েন্স কি ধরনের অডিয়েন্স থাকে তার উপর ডিপেন্ড করে বহুত হয় হয় বা পরিবেশটো কেনেকা হেতু উপর হয় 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 হেতু হয় কেতিয়াবা নহয় নহয় এইটো এইটো আৰু জোৰ জবস্তি এইটো মই একেবাৰে কোনো ধৰণৰ গল্পকাৰো নহয় লিখকো নহয় স্কুলত থাকোঁতে অৱসৰ সময় যিখিনি পাইছিলোঁ পাঠক হিচাপে মই অতি এজন থার্ড গ্রেডর পাঠক এই রহস্য সাহিত্য কিবা কিবি পড়েছিল তেনেকা ধরনের কারবার কিবা কিবি লিখেছিল লিখি থাকিলেও সময় পালে পিছলে দুই একে অকমান প্রশ্রয় দিলে দুই এক বন্ধু বান্ধবী এখন মান্য ম্যাগাজিনে তো দুই এটা লিখা হলো দুই এখন সংকলনও তেনেকে উলিয়াই দিলে ওলালে সেইখিনি তেনেকে কিছু সংখ্যকর মাজত চিনাকি আর যে জানে আর এখেতের এখন লিখেও আর মই ভয় করবলগা নাথাকে যেহেতু এজন অভিনয় কর্মী মই অভিনেতা নয় অভিনয় কর্মী অভিনয় কর্মী হিসাবে বেয়া হলেও গল্প লিখাত কোনেও একো নকয় আর লিখিছে ভাল কথা তেনেকে কেতিয়াবা সময় পালে চলি থাকে মানে বর্তমান কিবা লিখিছে নাকি না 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 সময় পালে কেতিয়াবা আপনার সময়ও অকমান দিগদার হয়েছে মনত আপনি যেহেতু আসলে হয় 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 এইটো এটা হয় ভ্রাম্যমান যাওয়ার পরিকল্পনা এই বছর নেক্সট এইটো সিজন টু নাই বার আপনার সিনেমার কিবা নতুন কাম যদি আইছে আমাক দরকার কিবা কিবা আছে কিন্তু কোবনারি কি কারণে হয় কি ছবি বোলা বস্তুটো এটা ভ্রাম্যমানর হয় কি ভ্রাম্যমান নাটক এখন এটা হবই হ্যাঁ এটা ফিক্স হই থাকে আর ফিক্স হই থাকে কমিটি হই যায় সিনেমার কথা বহু ধরনের কথা হই যায় আধাতে বন্ধ হই যায় কিছু মানে হয় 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 ঠিক আছে এই কথা কিছু মানে হই যায় তো থকাটো আছে কিবা কিবি হয়তো শ্বুটিংও হ'ব ওলাওকচোন ওলালেও ৰিলিজ হওকচোন এই ধৰণৰ কথা সৰু মাৰ্কেটটো সেইকাৰণে ক'বলৈ বৰ দিগদাৰি লাগে মোৰ বিশেষকৈ ব্যক্তিগতভাৱে মই সেইকাৰণে নকওঁ কথাখিনি আছে কিবা কিবি কি হয় আমাৰ ননী তেখেতৰ বিষয়ে যিখিনি চিৰিয়াছ ছবিৰ যিখিনি দৰ্শক সমালোচক বা ছবি সম্পর্কে পড়া শুনা করা মানুষ আছে জানে তেওঁৰ বিষয়ে তেওঁ যোগাযোগ করলে কিবা এটা গল্প লৈ পেলাই হেনো আমার গল্পটো লৈ পেলাই ছবি এখন করার কথা কলে তো এখন হয়ে আছে বুলি শুনিছো আপনার কোনটো গল্পৰ পৰা হৈছিল এইটো হল হেৰি এটা ভূতৰ গল্প এই গল্পটো লৈ তেওঁলোকে পরিচালকে নিজা এটা ইন্টারপ্রিটেশন দিছে দি পেলাই কৰিছে চলি আছে শ্বুটিং আমার নাটকের সাথে জড়িত
লিখামেলাৰ হাতে জড়িত পলাশলৈ আছে তেখেতে অভিনয় কৰিছে এনেকৈ টীম এটা সুন্দৰ টীম এটা আছে মই লগ নাপালোঁ এবাৰ আহি য'তে যদিও গোলাঘাটত আহিলোঁ ছুটিত আছে তেওঁলোক গতিকে সেইখন হৈ আছে নিশ্চয় ভাল হ'ব আৰু অন্য ধৰণৰ হ'ব কাৰণ যিখিনি কাম কৰিছে ননীৰ কাম আংঘাৰী গভীৰতা থকা কাম নিশ্চয় পাতলীয়া কাম নকৰে গল্পটো যদিও মোৰ পাতল গল্প এটা তাক তেওঁ কিবা গভীৰতা দিয়াৰ চেষ্টা কৰিছে ভাল কথা এইটো মই এইবিলাক লৈ হেৰি কৰি নাথাকোঁ ভাল ভাল কাম এটা হ'লে খুবেই ভাল কথা সেইটো এতিয়া চলি আছে নিৰ্মাণৰত অৱস্থাত আছে এতিয়া সৰুতেতো ধৰা চবে একাংকিকা নাটক তাটক কৰে স্কুলতে আঠ ন বছৰ বয়সৰ পৰা আৰম্ভ কৰিছোঁ নাটক কৰা তো তেনেকৈ তেনেকৈ চলি পিছলৈ ধৰা কিছুমান সংঘ ক্লাব গুৱাহাটীত যিবিলাক আছে লোকেল তাৰ সৈতে জড়িত হৈ তেনেকৈ চলিলে নাটকে আৰু প্ৰায় আমাৰো তেনেকৈ আৰম্ভ হৈছিল চবৰে সেইটো তেনেকৈ ইয়াতে হ'ব সেইটোৱে হ'ব আৰু ইয়াত যিহেতু আমি কৰা সময়তো স্কুলিং হেৰিটো নাছিল অসমত নাছিল বাহিৰত আছিল নাটক শিকা এতিয়াতো যথেষ্ট এতিয়া অলপ শিক্ষা ল'ব খুজিলে ল'ব পাৰি বহুতকেইটা ভাল ভাল প্ৰতিষ্ঠান আছে অভিনয় শিক্ষণত তেতিয়া নাছিল গতিকে আমি সেই কৰি কৰি তেনেকৈ প্ৰেক্টিকেলি ভুলেই শুদ্ধ হয় কিবা কিবি কৰি তেনেকৈ এইটোতো থাকিব এইটো পৃথিৱী জুৰি আছে নহয় জানো পৃথিৱীৰ ভাল ভাল চিনেমাবিলাক মোক কিমানে চাইছে কমাৰ্চিয়েলবিলাকেতো চাইছে নহয় জানো এতিয়া আমাৰ ভাৰতবৰ্ষৰ যদি ধৰোঁ মানুহৰ যিটো গাঁথনি আৰ্থিক যিখিনি বৈষম্য আছে তেনেকৈ যদি আমি চেপ্টাৰ ৱাইজ ভাগ কৰি যাওঁ অসংখ্য নহয় মানুহ 142 মান হ'ল নেকি কোটি ৰেকৰ্ডে হ'ল তো ইমানবোৰ মানুহ অসমতো ইমানবোৰ মানুহ সেই মানুহখিনিৰ কিমানখিনিনো হাড় ভঙা পৰিশ্ৰম কৰি বহুতখিনিয়ে হেৰি কৰে তাৰ মাজত শুদ্ধ অনুশীলন বা ঠিক আছে চাকৰি এটাৰ কাৰণে পঢ়া শুনা কৰে কিন্তু শুদ্ধ হেৰিতনো জ্ঞান কিমান লাভ কৰে যিখিনি ব্যৱহাৰিক জ্ঞান জীৱনৰ কাৰণে লাগে বহুতে সেইখিনি লাভ কৰিব নোৱাৰে তেনেকৈ যদি ধৰোঁ নাটক এখন ভাল নাটক এখন চোৱা ভাল সাহিত্য পঢ়া হয় সেই অনুশীলননো কিমানৰ হয় সেইখিনিতো বহুতৰে নহয় নহয় জানো গতিকে এটা মনোৰঞ্জনমূলক বস্তু চবে সেইখিনি সময় পইচা দি চাইছে পইচা উচুল হ'ব লাগে ফূৰ্তি কৰিব লাগে সাধাৰণ তৰল বস্তু এটাকে লয় তাৰ মাজেৰে অকণমান যেনিবা মেছেজ এটা থাকিব মহা কন্দা থাকিব সেইখিনি চলি আছে সেইখিনিকে ভাবে গতিকে সেই ধৰণৰ বস্তুৱে কৰি আছে ভ্ৰাম্যমান থিয়েটাৰে ব্যৱসায়িক অৰ্থত মাছ অডিয়েঞ্চৰ কাৰণে যিটো কৰা হয় গতিকে সেইটো কৰিবলৈ সহজ মাৰ্কেটটো অলপ ডাঙৰ নহয় জানো তাততো সেইখিনি অডিয়েঞ্চৰটো অনুশীলনটো নালাগে নহয় জানো অনুশীলন মানে মই কৈছোঁ কি যে এবাৰ এজন ৰাইটাৰক ৰাইটাৰ ভাদিমিৰ নবক ললিতা নামৰ উপন্যাসখন লিখিছিল এইখন বেন কৰিছিল তেতিয়া নবকবে কিছুমান হেৰিও লিখিছিল প্ৰবন্ধও লিখিছিল তেনেকুৱা এটা প্ৰবন্ধতে আছিল তেওঁ মানে প্ৰশ্ন কৰিছিল যে এজন ভাল পাঠক হ'বৰ কাৰণে কি কি গুণ লাগে তেওঁ 10টা গুণ দিছিল তাৰে 3টা লাগে নে 4টা আছিল পাহৰিলোঁ কি কি 10টা গুণ লিখি দিছিল পাহৰিলোঁ মই কিন্তু লগা 3টা গুণ তেওঁ কৈছিল যে প্ৰথম কথা পাঠকজনৰ ৰসবোধ থাকিব লাগিব 2 নম্বৰ স্মৃতিশক্তি থাকিব লাগিব 3 নম্বৰ নিজৰ এখন অভিধান থাকিব লাগিব তাৰমানে পাঠক হ'বৰ কাৰণে এইখিনি বস্তু লাগে নহয় জানো এইখিনি নথকাকৈ পাঠক হ'ব নোৱাৰি সেই বস্তুটো লাগিব এতিয়া যাৰ ৰসবোধ কম আছে স্মৃতিশক্তি কম আছে অভিধান এখনৰ লগত কাৰো কানেকশ্যন নাই সেইজন খুব ভাল পাঠক নহয় নহয় জানো তৰল বস্তু পঢ়িব ঠিক তেনেকৈ মই ভাবোঁ দৰ্শক এজনৰো অনুশীলন এটা লাগে তেওঁ সাহিত্যৰ খবৰ ৰাখিব লাগিব পলিটিকেল কি হৈ আছে কিছু দূৰ ৰাখিব লাগিব পৃথিৱীৰ খবৰ ৰাখিব লাগিব নহয় জানো গান বজানাৰ খবৰ ৰাখিব লাগিব টকা শিকা লেনদেন কেনেকৈ হয় ওপৰৰ পৰা তললৈ কেনেকৈ হৈ আছে এইবিলাক লাগি এই গোটেইখিনি অলপ অলপ লাগিলে তেওঁৰ এটা নিজস্ব এখন জাজমেণ্ট দিব পৰা এটা হেৰি তৈয়াৰ হৈ যাব তাৰ পৰা তেওঁৰ অনুশীলনটো বাঢ়িব বা তেওঁ চাব পৰা কেপাচিটি এটা হ'ব নহয় জানো ভাল নাটক হওক ভাল কিবা হওক গান হওক যিকোনো বস্তু যিখিনি বস্তু এতিয়া নাথাকিলে এজ ইউজুৱেল চাকৰি কৰিছোঁ মই অৱসৰ সময়ত মই মনোৰঞ্জন ল'ব লাগে নহয় জানো মই ভালকৈ পেপাৰ এখন নপঢ়োঁ মই গল্প কবিতা নপঢ়োঁ ভাল গান নুশুনো গানৰ নামত
চিৎকার টিৎকার এইবিলাক শুনো নহয় জানো, তেওঁৰ সেইটো গ্ৰ' নকৰে। আৰু এইটোও নহয় যে সবৰে গ্ৰ' কৰিবই লাগিব, কি দৰকাৰ, কাৰোবাৰতো নাথাকিবও পাৰে, সবৰে সেই সেইটো নাথাকে নহয় জানো, অকণমান হেৰি মানুহো লাগিব, নহ'লে আমাৰ ধদৰালিটো কেনেকে হ'লে, নহয় নাই, সেইখিনি মানুহো লাগিব, ধদো লাগিব, আমাৰ চব লাগিব, আমাৰ ইয়াত ক্ৰাইমো লাগিব, ছচাইটি নিডছ ক্ৰাইম, ক্ৰাইম নহ'লে কেনেকে ছচাইটি জীয়াই থাকিব, চব লাগিব, ভাল বেয়া লাগিব। কিন্তু ঘটনা হ'ল সেই অনুশীলন নথকা মানুহটো মানুহখিনিৰ সংখ্যাটো বেছি, বেছি কাৰণে মাৰ্কেটটো ডাঙৰ, ডাঙৰ কাৰণে ব্যৱসায়িক বস্তুটোৱে মনোৰঞ্জনমূলক বস্তুটোৱে পটকৈ আকৰ্ষণ কৰে, মানুহে চাই, গতিকে সেইখিনি মানুহৰ মাজলৈ সোমাব পাৰে। সোমাব মানে কি, কমিটিবিলাকে ভাল পায়, কমিটিবিলাকে যেতিয়া ভাবে যে আমি যদি আনো এই থিয়েটাৰখন আমাৰো দুটা পইচা ৰাহি হ'ব, এইটোতো নহয় থিয়েটাৰে অকলে ব্যৱসায় কৰিছে, তাৰ সৈতে এটা চেইন জড়িত হৈ আছে নহয় জানো, সেই পৰিয়ালটো, পৰিয়াল মানে কি, তাত কাম কৰা যিখিনি কৰ্ম কলা কুশলী আছে, এক্টৰ আছে, গায়ক গায়িকা আছে, ডান্সাৰ আছে, তেওঁলোকৰো এটা কাম হৈ আছে, তেওঁ এটা তাৰ পৰা খোৰাকী পাই আছে, দৰমহা এটা পাই আছে, পইচা পাই আছে, থিয়েটাৰৰ মালিকীও পাই আছে, তথা সেই থিয়েটাৰখন যিয়ে মাতিছে কমিটিটো, কমিটিটো এনেই মাতি, এনেই মতা নাই নহয়, তেওঁলোকেও মাতিছে, তেওঁলোকে মাতিও সেই ৰাহি হোৱা বস্তুটো ভাল কাম এটা কৰিছে, কিবা নামঘৰ হওক এইবিলাক কাম কৰিছে, কিন্তু সেই বুলি ক্ষতিটো কাৰ হৈছে, নাটক বোলা বস্তুটো হৈছে, কাৰণ তেওঁলোকে মাতিও খুব অৰ্থবহ ভাল নাটক এখন যিখন কৰিলে হয়তো দৰ্শকে বেছি নহ'ব, নাচাব, তাতকৈ তৰল নাটক এখন হ'ব, তৰল নাটক এখন চলিলে বেছি পইচা পাব, সেইখনহে কৰিব নহয় জানো, তেওঁলোকে পইচাটো তেওঁলোককো লাগে, তেওঁলোকে ভাল কামত ইউজ কৰিব, গতিকে ইয়াত মানে টৰ্চাৰটো সেই নাটক বোলা মাধ্যমটোৰ ওপৰতে হয়, গতিকে তেনেকৈ বস্তুটো চলি আছে, গতিকে নেচাৰেলি ব্যৱসায়িক থিয়েটাৰখিনি তেনেকৈ এটা ডাঙৰ প্ৰসাৰতা লাভ কৰি দৰ্শকৰ মাজলৈ, মাছ অডিয়েঞ্চৰ মাজলৈ গুচি গৈছে, বা চাবও মানুহে আৰু ওচৰত গুচি গৈছে, গাঁওখনৰ ওচৰত গুচি গৈছে চাইছে, আহি যায়, কোনে মাতিব এমেচাৰক, মাতি পেলাই খৰচটো কোনে কৰিব, পইচাটো ৰাহি হ'ব লাগিব না, পইচাটো পাব লাগিব নহয় জানো, টিকটৰ দাম কৰিলে কিমানে চাব, মই ক'লোৱে সেইটো চবতে, অসমত বুলি নহয়, এইটো চবতে, ইয়াতো নহয়, পৃথিৱীৰ যিকোনো ঠাইতে, ক'তনো আজি ডাঙৰ ডাঙৰ নাটকৰ নাম যে শুনিছা, ব্ৰেকেটৰ নাটক, বেকেটৰ নাটক, কেমুৰ নাটক কোৱা, এইবিলাক ক'তনো, সাংঘাতিক এতিয়া ব্ৰডৱে থিয়েটাৰ আমেৰিকাৰ বিখ্যাত থিয়েটাৰ, সেইবিলাক থিয়েটাৰ হলত নহয়তো এইবিলাক নাটক, এইবিলাক ইউনিভাৰ্চিটি হলত হয়, কলেজৰ হলত হয়, য'ত কিছু ছিলেক্টেড অডিয়েঞ্চ থাকে, তেনেকুৱা ঠাইতে হয়, ব্ৰডৱে টুৱেটো মিউজিকেল হয়, তাত গানে বাজানে বেলেগ ধৰণৰ বস্তু কিছুমান হয়, বেলেগ ধৰণৰ বস্তু কিছুমান হয়, কিন্তু যিখিনি আমি ক্লাছিক নাটক বুলিলে বুজো, সেইখিনিৰোতো তেনেকুৱা মাৰ্কেট সেই অৰ্থত নাই, কিন্তু সেইবিলাক নাটক আকৌ যুগ যুগ ধৰি, শ শ বছৰ ধৰি থাকি যায়, সেইটোৱে তেওঁলোকৰ এটা মাৰ্কেট বুলি ভাবোঁ, শ্বেক্সপিয়াৰ থাকি গ'ল, এই ধৰণৰ কথা আৰু, তেওঁলোকৰো এটা হেৰি আছে, আজিকালি কল শ্ব বিলাক হয়, ভাল নাটক বিলাক যে অসমতে কৰে এইটো নহয়, বিভিন্ন ঠাইত কৰে, সেইটো এটা হয়, আৰু এইটো নহয় কেৱল ব্যৱসায় কেন্দ্ৰিক নহয়তো, আমি পইচা নাপাওঁ, কিয় পইচা নাপাওঁ, আৰে পইচা যদি লাগে তেনেকুৱা নাটক কৰা পইচা পাবা, তেনেকুৱা নাটক কৰা না, কিয় পইচা নাপাবা, পইচা পাবা, তেনেকুৱা ধৰণৰ লাৰে লাপা নাটক কৰি দিয়া, পইচা পাবা, চবে চাব আহিব, কিন্তু নেচাৰেলি নকৰে, তেওঁলোকে ভাল নাটক কৰিব খুজিছে, আৰু আছে, আজি বাহাৰুল ইছলামে আকাশখনৰ কিমানটা শ শ্ব হৈ গৈছে, কৰি আছে, ক'ত আভিমান থিয়েটাৰৰ ক'ত, এটা বছৰ কেইখনমান শ্ব, বিশটা ত্ৰিছটা শ্ব বা চল্লিছটাই ধৰিলোঁ, বা এশটা শ্ব হৈ পেলাই বন্ধ হৈ গ'ল, তাৰপিছত ক'ত, দহ বছৰৰ পিছত আকৌ সেইটো ৰিভাইভ কৰিলে, সেইটো হৈছে, কিন্তু ভাল নাটকবিলাকতো চলি থাকি আছে, চলি থাকিব, চব বস্তু এইটো থাকি, মই কৈছোঁ নহয় ক্ৰাইমবিলাক লাগেতো, চব বস্তু লাগিব, ক্ৰাইমো লাগিব, ভাল কামো লাগিব, ভ্ৰাম্যমানো লাগিব, ভাল থিয়েটাৰো লাগিব, চব বস্তুৱে লাগিব, কেনেকৈ থাকিব ছ'চাইটি এখন, ইমান মানুহ হয় নহয়, ইমান এটা আৰ্থিক বৈষম্য চাৰিওফালে, তাৰ মাজততো এইবিলাক লৈ জীয়াই থাকিব লাগিব, চবৰে চলি থাকিব, চবেই চলি থাকিব তেনেকৈ, হয় নহয়, তাৰ মাজত বেয়াবিলাক নোহোৱা হৈ থাকিব লাগিব, নিজে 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 ডিলিট নহয়, ডিলিট নহ'লেও ধৰি লওক আৰু তেওঁলোকৰ ভাল সংখ্যাটো বাঢ়ি, ভালটো বাঢ়ি গ'লে তাৰমানে ভালৰ পৰা বেয়াটোৱে ভালখিনি ল'ব লাগিব, নহয় জানো, আৰু বেয়াখিনিৰো যদি কিবা ভাল গুণ আছে ল'ব লাগিব, ৰাৱণৰ ভাল গুণখিনি ৰামে ল'ব লাগিব, ৰামৰ বেয়া গুণখিনি ৰাৱণে বিচাৰি পাব লাগিব, ৰামৰ কিবা ভাল গুণ, এই তেনেকুৱা ধৰণৰ আদান প্ৰদানটো থাকিব লাগিব আৰু, ইটোৰ পৰা সেইটোলৈ,
হেমমানৰো কিবা কিবি হয়তো ভাল গুণ আছে ৰেডিঅ'ত মেকআপ টেকআপ কৰিব নালাগে বুলি লেঠা আছে মই এলেহুৱা মানুহ প্ৰচণ্ড এলেহুৱা মানুহ এই পোনে এইবিলাক কৰি থাকে মানে চিনেমাৰ ধৰি লওক আপোনাৰ দিনবন্ধুখন চাই বহুত ভাল লাগিছিলে মানে অঁ সেইখনত সংলাপবিলাক খুব ভাল আছিল ডক্টৰ ভবেন্দ্ৰনাথ শইকীয়া আৰু সেইখন ষ্টৰী ভ্ৰাম্যমানৰ নাটক আছিল এইখন হুবহু সেই সংলাপ ডাইৰেক্টৰ ভাল আছিল আৰ্টিষ্টবিলাক সাংঘাটিক সাংঘাটিক আৰ্টিষ্ট আছিল আৰু হাৰ্ট থ্ৰব আছিল জুবিন গাৰ্গ আছিল ছবিখন ভাল নহয় বেয়া মানে চব ফালৰ পৰা মিলি মানে ভাল সেইকাৰণে ভাল আছিল ধন্যবাদ তপন দা অঁ ভাল লাগিলে ধন্যবাদ।